Good morning everyone. Welcome to Only Competition. আজি আমি পার্ট 4 কৰিবলৈ গৈ আছো এপেক্স ব্যাংকৰ মানে মডেল কোৱেশ্চন পেপাৰ 4 কৰিবলৈ গৈ আছো এপেক্স ব্যাংকৰ সো যি সকল ষ্টুডেন্টে আহিছা এবাৰ লাইক কৰি দিয়া শেয়াৰ কৰি দিবা আৰু সাবস্ক্ৰাইব কৰিবা অনলি কম্পিটিশনক যদি ইতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই ঠিক আছে লেটস স্টার্ট উইথ দ্য সেশন কিন্তু সেশনটো স্টার্ট কৰা আগতে নহয় যোৱা কালি এটা ডাউট আহিছিলে হে ডাউটটো মই সার্চ কৰিছো আৰু সার্চ কৰি ফেলে হে ডাউটটোৰ আনসাৰ আজি দিবলৈ গৈ আছো ঠিক আছে যোৱাকালি মোক সিংফুৱে সুধিছিলে যে স্যাৰ যিমান আমাৰ ষ্টেটৰ নাম থাকে সিটিৰ নাম থাকে কান্ট্ৰিৰ নাম থাকে বেছিভাগ আমাৰ কান্ট্ৰিৰ নাম ষ্টেটৰ নাম আৰু সিটিৰ নামৰ লগত আমি কি লগাও আৰ্টিকল ইউজ নকৰো বিকজ প্ৰপাৰ নাউনৰ লগত আৰ্টিকল ইউজ নহয় কিন্তু পাঞ্জাবৰ লগত ৰিসেন্টলি মই শুনিছো যে আৰ্টিকল ইউজ হয় আৰু যোৱাকালি তাৰ পিছত এই কোৱেশ্চনটো মোৰ ভিতৰতো এটা ঘৰ বনাই লৈছে সো देयरफॉर ময়ও সার্চ কৰিব ধৰিলো যে পাঞ্জাবৰ লগত the article to use কৰা হয় নে নহয় সো প্ৰথমে আমি জানি লওঁ যে এই যে আৰ্টিকলস আছে a and the এই the article to ক'ত ক'ত ইউজ কৰা হয় আৰু ক'ত ক'ত ইউজ কৰা নহয় সো বেসিক্যালি আমি যদি চাবলৈ যাওঁ the article ইউজ কৰা হয় if we are talking about specific thing যদি আমি এটা স্পেসিফিক বস্তুৰ কথা পাতি আছো তেন্তে আমি the article to ইউজ কৰিব লাগিব হেনে ধৰণে আমি দেখি পাও মিউজিক্যাল ইনস্ট্ৰুমেন্টৰ লগত আমি the article ইউজ কৰো মিউজিক্যাল ইনস্ট্ৰুমেন্টছৰ লগত the article ইউজ কৰা হয় তাৰ পিছত যিমান আপোনাৰ ৰিভাৰ ওয়াটাৰ সোৰ্সেস আছে যিমান আপোনাৰ ওয়াটাৰ বডিজ আছে ওয়াটাৰ বডিজৰ লগতো আপুনি the article ইউজ কৰে ইটা ওয়াটাৰ বডিজত বহুত কিবা কিবি আহিব পাৰে ওয়াটাৰ বডিজত আপোনাৰ লেকস আহিব পাৰে ওয়াটাৰ বডিজত আপোনাৰ ৰিভাৰ্স আহিব পাৰে ওয়াটাৰ বডিজত আপোনাৰ ওশেনস আহিব পাৰে ওয়াটাৰ বডিজত আপোনাৰ সি আহিব পাৰে সো देयरफॉर এই বিলাকৰ লগতো আপুনি মানে সাগৰৰ লগত মহাসাগৰৰ লগত নদীৰ লগত এই বিলাকৰ লগতো আপুনি the article ইউজ কৰিব পাৰে ফৰ এক্সাম্পল the গংগা the ব্ৰহ্মপুত্ৰ so on and so forth একো নাই যেটা আহিব তেটা আপুনি জনাই দিব বিৰবল ঠিক আছে যে স্যাৰে এটো আনসাৰ দিছে তাৰ পিছত মই আপোনাক কৈছিলো যে পাৰ্সোনাল প্ৰপাৰ নাউনৰ লগত আমি আৰ্টিকল ইউজ নকৰো আৰু এইটোত আপুনি এটা ষ্টাৰ মাৰ্ক লগাই লব বিকজ কিছুমান আমি প্ৰপাৰ নাউনৰ লগত কৰো কেনে ধৰণৰ প্ৰপাৰ নাউনৰ লগত যেনে ওয়াটাৰ বডিজৰ নামৰ লগত আমি the article ইউজ কৰো ৰাইট যেনে আপোনাৰ সাগৰ হৈ গল the Pacific Ocean the Arabian Sea the Bay of Bengal হেনে ধৰণে আপুনি নহয় পৰ্বত শৃংখলা ৰাইট মাউন্টেন ৰেঞ্জেস পৰ্বত শৃংখলাৰ লগতো আপুনি আৰ্টিকল ইউজ কৰে মাউন্টেন ৰেঞ্জেছৰ লগত যেনে আপুনি the Alps বুলি ক'ব পাৰে the Himalayas বুলি ক'ব পাৰে the Rocky Mountains বুলি ক'ব পাৰে আৰু তাৰ পিছত কিছুমান কান্ট্ৰি নেমছৰ লগত আমি আৰ্টিকল ইউজ কৰো সব নহয় কিছুমান কেনে ধৰণৰ কান্ট্ৰি নেমছৰ লগত আমি ইউজ কৰো কান্ট্ৰি নেমছ which have common noun in their name এনে ধৰণৰ কান্ট্ৰি নাম যিসকলৰ লগত যিসকলৰ মাজত কি আহে কমন নাউন আহে ইয়াৰে ভিতৰত তাৰ পিছত আৰু কিছুমান আপোনাৰ কান্ট্ৰি থাকে যিসকল আপুনি প্লুৰেলত নাম লয় এনে ধৰণৰ কান্ট্ৰি আছে যিসকলৰ নাম আপোনাৰ প্লুৰেলত আছে হিহঁতৰ লগতো আপুনি আৰ্টিকল ইউজ কৰিব পাৰে কান্ট্ৰি নেম which are in plural for example ফিলিপিনছ হৈ গল ফৰ এক্সাম্পল নিডাৰলেণ্ডছ হৈ গল সো এইবিলাক প্লুৰেলৰ নাম হয় সেই কাৰণে আপুনি আৰ্টিকল ইউজ কৰিব পাৰে ইতিয়া আহু আমি যেটো কেছৰ কাৰণে গোটে বোৰ্ডখন মই গোটে চাৰ্টটো বনাইছো হেতু কেছটো মই আপোনাক বুজাই দিও কেছটো আছিলে স্যাৰ প্ৰপাৰ নাউন সিটিৰ নাম বা ষ্টেটৰ নামৰ লগত আৰ্টিকল ইউজ নহয় কিন্তু স্যাৰ মই দেখি পাইছো যে পাঞ্জাবৰ লগত আমি আৰ্টিকলটো ইউজ কৰো ৰাইট the case of Punjab okay now কথাটো হৈছে যে পাঞ্জাবৰ লগত আপুনি আৰ্টিকল ইউজো কৰিব পাৰে আৰু নকৰিব পাৰে মডাৰ্ন কনটেক্সটত আমি যদি চাবলৈ যাওঁ তেতে আমি দেখি পাওঁ জেনাৰেলি পাঞ্জাবৰ লগত আৰ্টিকল ইউজ কৰা নহয় সেম ৰিজনৰ কাৰণে আৰ্টিকল ইউজ কৰা নহয় বিকজ ইট ইজ আ নেম অফ আ ষ্টেট কিন্তু পাঞ্জাবৰ লগত আপুনি আৰ্টিকল ইউজ কৰিব পাৰে you can use article the
ইটা কিয় ইউজ কৰিব পাৰে হে ৰিজনটো আমি জানিলো হে ৰিজনটো লুকাই আছে পাঞ্জাবৰ নামত পাঞ্জাবক যদি আমি নামটোৰ ডেফিনেশন চাবলৈ যাওঁ তেন্তে পাঞ্জাব নামটো বনিছে আপোনাৰ PUNC punch plus ab নহয় actually দুৱাব ইটা আপুনি যদি হিন্দী উর্দু বা পাঞ্জাবী অকমানো জানে তেন্তে পাঞ্চ মানে হয় পাঁচটা আৰু দুৱাব মানে হয় নদী বা আব মানে actually নদী হয় ঠিকে আছে so it is a landmass, a geographical landmass, এনে ধৰণৰ geographical landmass যিটোৰ মাজেৰে কি গৈ আছে যিটোৰ মাজেৰে পাঁচটা নদী গৈ আছে 5 rivers আৰু ইংলিশত এই বস্তুটো লেখা আছে যদি আপোনাৰ প্ৰপাৰ নাউনটো এনে ধৰণৰ নদী সাগৰ এইবিলাকৰ মাজেৰে ঘেৰাওত আছে বা আপোনাৰ মাজেৰে গৈ আছে ডিফাৰেন্ট এন্টিটিজৰ মাজেৰে গৈ আছে ইন দ্যাট পাৰ্টিকুলাৰ কেস আপুনি আৰ্টিকল লিখিব পাৰে যে হেতু পাঞ্জাবৰ মাজেৰে আপোনাৰ পাঁচটা নদী গৈ আছে আৰু হেতুৰ ওপৰতে নামটো পৰিছে পাঁচটা নদী হেতুৰ ওপৰতে পাঞ্জাব নামটো পৰিছে হে কাৰণে পাঞ্জাবৰ লগত দ আৰ্টিকলটো ইউজ কৰিব পাৰে ইটা কোট ইউজ কৰিব পাৰে হেতু মই আপোনাক কৈ দিও যেটা আমি জিওগ্ৰাফিক্যালি পাঞ্জাব মানে পাকিস্তানৰ যিখিনি পাঞ্জাব আছে আৰু ইন্ডিয়াৰ যিখিনি পাঞ্জাব আছে গোটেইখিনি মিলাই কিনি তাৰ কথা পাতো তেটা আপুনি দ আৰ্টিকল ইউজ কৰিব পাৰে জিওগ্ৰাফিক্যাল সেন্সত যদি আপুনি পাঞ্জাবৰ কথা পাতি আছে হেতু ইন্ডিয়াৰে হক বা পাকিস্তানৰে হক তেটা আপুনি দ আৰ্টিকল ইউজ কৰিব পাৰে কিন্তু পলিটিক্যাল সেন্সত যদি আপুনি পাঞ্জাবৰ নাম লৈ আছে তেন্তে আপুনি দ আৰ্টিকল যদি ইউজ নকৰেও স্টিল ইট ইজ ওকে তেটা আপুনি এটো কারেক্ট স্টেটমেন্টে হবো পাঞ্জাব ডাইরেক্ট লিখিলেও হবো কিন্তু জিওগ্রাফিক্যাল সেন্সত যদি আপুনি কথা পাতি আছে বা হিস্টোরিক্যাল সেন্সত আপুনি কথা পাতি আছে ইন এই দুইটা কেসতে আপুনি পাঞ্জাবৰ লগত দ আৰ্টিকলটো ইউজ কৰিব লাগিব ঠিকই আছে দুৱাব নহয় স্যার আব হবো হা হেতুৱে আব দুৱাব মানে দুটা নদী আব মানে নদী হয় ঠিকই আছে মানি লৈছো মই ওকে Okay, ठीक है ऐसे so this was the doubt a doubt to মই লৈ আহিছো লগতে মই আৰু এটা doubt দেখি পাইছিলো আবিদ সৰে তোমাৰে okay ঠিক আছে আৰু এটা doubt আছিলে মই এই মাত্ৰ actually দেখি পাইছো doubt টো আছিলে যেহেতু মই জানো হে কাৰণে মই আপোনাক জনাই দিও লাষ্টত দেখি মই দেখি পাইছিলো এই গিটাৰ ফুল ফর্ম আপুনি মোক খুদিছিলে মোক নহয় বাৰু টিচাৰক খুদিছিলে আপুনি ঠিকে আছে what are these কম্পিউটাৰৰ কোৱেশ্চন হয় মই আপোনাক ফুল ফর্মটো কৈ দিও আৰু কেনে ধৰণৰ এক্সাম্পল দি দিম তেটা আপুনি বুজি পাব কোড ইউজ কৰা হয় কম্পিউটাৰৰ কোৱেশ্চন হয় PAN WAN আৰু LAN ঠিকে আছে PAN হয় পাৰ্সোনাল এৰিয়া নেটৱৰ্ক পাৰ্সোনাল এৰিয়া নেটৱৰ্ক ঠিক আছে WAN হয় আপোনাৰ ওয়াইড এৰিয়া নেটৱৰ্ক আৰু LAN হয় আপোনাৰ লোকাল এৰিয়া নেটৱৰ্ক ওকে নাও পাৰ্সোনাল এৰিয়া নেটৱৰ্ক বা PAN বুজিব লাগিলে আপুনি বুজিব পাৰে যেনে ব্লুটুথেৰে আপুনি বেলেগ বেলেগ বস্তু কানেক্ট কৰে নিজৰ ফোনৰ লগত আপুনি কি কয় স্পিকাৰ এটা কানেক্ট কৰিছে বা নিজৰ কম্পিউটাৰৰ লগত আপুনি নিজৰ ফোনটো কানেক্ট কৰিছে এই পাৰ্সোনালি যেটা আপুনি নিজৰ ডিভাইসেস বিলাকক কানেক্ট কৰিছে হেতক আমি PAN বুলি কওঁ দ্যাট ইজ পাৰ্সোনাল এৰিয়া নেটৱৰ্ক LAN হয় লোকাল এৰিয়া নেটৱৰ্ক এটা লোকাল এৰিয়া নেটৱৰ্ক মানে ফৰ এক্সাম্পল এটা স্কুলত হিহতৰ নিজৰ সাৰ্ভাৰ আছে বা আপুনি CBT দিব গৈছে নহয় কম্পিউটাৰ বেসড এক্সামিনেশন দিব গৈছে এটা কম্পিউটাৰ বেসড এক্সামিনেশনত কি থাকে ইকম টাৱাৰত সব কম্পিউটাৰ লগাই আছে কিন্তু হে কম্পিউটাৰ বিলাক ইন্টাৰনেটৰ লগত কানেক্টেড নাই হিহতে কিহৰ এটা লোকাল নেটৱৰ্কৰ লগত বা লোকাল সাৰ্ভাৰৰ লগত কানেক্টেড আছে যেহেতু হিহতে এটা লোকাল সাৰ্ভাৰ নিজা এটা সাৰ্ভাৰ বনাই লৈছে হেতুক আমি LAN বুলি কওঁ দ্যাট ইজ লোকাল এৰিয়া নেটৱৰ্ক আৰু তাৰ পিছত আহে আপোনাৰ ওয়াইড এৰিয়া নেটৱৰ্ক দ্যাট ইজ ওয়াইড এৰিয়া নেটৱৰ্ক মানে হয় বহুত বেছি ডাঙৰ জিওগ্ৰাফিক্যাল এৰিয়াৰ কাৰণে যদি আপুনি নেটৱৰ্ক বনাই দিয়ে হেতু ওয়াইড এৰিয়া নেটৱৰ্ক কোৱা হয় বহুত ভাল এক্সাম্পল যদি মই লওঁ দ্য গ্ৰেটেষ্ট WAN আমি যদি কওঁ
আপোনাক সুধে the largest van কোনটো হয় তেন্তে ইন্টারনেট is the largest van ইন্টারনেটে গোটেই ওয়ার্ল্ডক কভার কৰে সো হেতু আপোনাক গোটেই ওয়ার্ল্ডক কভার কৰিছে সেই কাৰণে হেতু সবচেয়ে ডাঙৰ ভ্যান হৈ যাব ঠিক আছে মেট্ৰোপলিটন এৰিয়া নেটৱৰ্ক ইয়েস ঠিক আছে বুজি পালে এটো ডাউট আছিল সেই কাৰণে এটো আনসাৰ দি দিলো ইতিয়া আমি আহো আমাৰ টপিকত কোৱেশ্চনত যি সকল ষ্টুডেন্ট আহিছে লাইক কৰিছে নে কৰা নাই ইতালৈকে সো ডাউট খিনি আমি কৈ দিলো লাইকে কৰা নাই 20 ষ্টুডেন্টে চাই আছে লাইক হৈছে মাত্ৰ 4টা ডাউটটো কি বুজি পোৱা নাই বুজোৱাত ভাল হোৱা নাই বুজি পাইছে যদি লাইক কৈ দিয়া আমি স্টার্ট কৰো কোৱেশ্চনছৰ লগত আজি মই কোৱেশ্চনছ আনিছো মনত আছে নে আপোনালোকক মই পিডিএফ দিছিলো ঠিক আছে যোৱা কালিৰ ক্লাছৰ নহয় মই পিডিএফ দিছিলো লাষ্ট 3টা ক্লাছৰ পাৰে পিডিএফ দি আছো তাৰে লগতে প্ৰ্যাকটিস কোৱেশ্চন কিছুমান দিছিলো কিন্তু হে প্ৰ্যাকটিস কোৱেশ্চনছৰ লগত আপোনাক মই আনসাৰ দিয়া নাই সো মই যিসকল প্ৰ্যাকটিস কোৱেশ্চন আপোনাক দিছো হে গোটে প্ৰ্যাকটিস কোৱেশ্চন একেলগে মিলাই আনিছো এন্ড উই উইল বি আনসাৰিং দোজ কোৱেশ্চন ওকে ঠিক আছে লেটস স্টার্ট উইথ দ্য সেশন সো প্রথম কোয়েশ্চন আপনার হইছে ডিসপাইট স্ট্রং ডিফারেন্সেস দ্য কোয়ালিশন পার্টনার্স ম্যানেজ টু ড্যাশ থ্রু আউট দ্য ইলেকশন সিজন মানে ইটা ইলেকশন আমারও ইফালে অসমত ইলেকশন গৈছে ইটা বেঙ্গলত আহিবলৈ গৈ আছে বহুত স্টেটত ইলেকশন আছে বাট এনিৱেজ আমি যদি চাও ইয়াতে যেটাও ইলেকশন থাকে নহয় যিবিলাক পাৰ্টিয়ে লগ লাগি কি কয় ইলেকশনত থিয় হ'ব গৈ ইলেকশনৰ আগত হিয়তৰ মাজত সদায় এটা ডিফারেন্স থাকিব যে কোন মানুহে টিকেট পাব লাগে আৰু সেম আমি এতে চাব পাৰো যে ইহতৰ মাজত স্ট্রং মানে দুটা পলিটিক্যাল পার্টিসৰ মাজত বহুত স্ট্রং কোলিশন আছে কিন্তু কোনে কোৰ পৰা খেলিব হেতুৰ ওপৰত ভিতৰীয়া ভাবে কাজিয়া এটা হৈছে বাট স্টিল ইলেকশনত দুইটাই একেলগে গৈছে সো এটোৰ কাৰণে আমি কোনটো ফ্ৰেজাল ভার্ব ইউজ কৰিব পাৰো হ্যাং আপ হ্যাং ব্যাক হ্যাং অন হ্যাং টুগেদার Now hang up আমি কেতে ইউজ কৰো hang up আমি ফোন কলৰ কাৰণে ইউজ কৰো যে আপুনি কথা পাতি আছে আৰু কথাটো পাতাৰ পিছত আপুনি কি কৰি দিছে ফোনটো থৈ দিছে এই ফোনটো থৈ দিয়াকে আমি কি বুলি ক hang up বুলি ক সো কল এন্ডক আপুনি hang up বুলি ক'ব পাৰে hang up the phone now hang up শব্দটো আহিছে কৰ পৰা hang up শব্দটো আহিছে আগতে ইটাটো আমাৰ তাত সেল ফোন আছে স্মাৰ্টফোন আছে আগত আমাৰ যে ল্যান্ডলাইন ফোন আছিল এটা ল্যান্ডলাইনৰ ফোনৰ আপুনি ৰিসিভাৰটো লৈ কিনি কথা পাতিব লাগিব আৰু তাৰ পিছত আপুনি ফোনটো থৈ দিব লাগিব আকৌ ৰাইট সো देयरफॉर হেতুৰ পাৰে শব্দটো আহিছে hang up hang upৰ পাৰে আপুনি hang up their boots বুলিও ক'ব পাৰে মানে যেটা আপুনি ৰিটায়াৰ হ'বলৈ গৈ আছে তেটা hang up their boots বুলি কয় নহয় যে আর মই এই কামটো নকৰো মই ৰিটায়াৰমেন্ট লৈ লৈছো তেতিয়াও hang up ইউজ কৰিব পাৰে hang back হয় যে আপুনি অকমান ৰৈ দিছে আপুনি আগবাঢ়ি যোৱা নাই বা আপুনি কামটো স্টাৰ্ট কৰা নাই আপুনি অকমান ৰৈ দিছে হেতুকে হ্যাং ব্যাক বুলি কোৱা হয় বা অকমান সময়ৰ কাৰণে কামটো শেষ হোৱাৰ পিছত ফৰ এক্সাম্পল ধুৰন্ধৰ মুভিটো শেষ হোৱাৰ পিছত মানুহবিলাকে বহি আছিল লাষ্টলৈ সি কি কয় হে নাম বিলাক যে আহি থাকিব নামৰ পিছত যে এটা ক্ৰেডিট সিন আহে সো হে সিনৰ কাৰণে মানুহে কি কৈছে হ্যাং ব্যাক মানে ৰৈ গৈছে ওকে হ্যাং অন মানে অকমান ৰখা hang on to what you are doing যেটো কৰি আছে হেতু কৰি থাকা এৰি নিদিবা হেতুৰ কাৰণে hang on ইউজ কৰা হয় আৰু এটো কেছত আপোনাৰ কি ইউজ হ'ব এটো কেছত আপোনাৰ hang together মানে হিহতক ইতিয়ালৈ কোনো ভাঙিব পৰা নাই হিহতে ইতিয়াও মিলি কাম কৰি আছে হেতুকে আমি hang together বুলি কম ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন Her disciplined and positive attitude dash her junior colleagues who began working harder okay সো আপোনাৰ ক্যাৰেক্টাৰিষ্টিক বেলেগ এজন মানুহে আবৰণ যদি কৰি লয় আপোনাৰ দৰে এক্ট কৰে যদি ৰাইট সো হেতুক আমি কেনে ধৰণৰ ফ্ৰেজাল ভাৰ্ব দি জনাই দিও দীপৰাজ প্ৰেৰণা লৰা হয় দে কিন্তু মই লাষ্ট ক্লাছৰ পৰাই দেখি পাই আছো তুমি প্ৰেৰণা বহুত কৰি আছা লৰা হয় কিন্তু প্ৰেৰণা anyways her disciplined and positive attitude dash her junior colleagues who began working harder fell off on rubbed off on broke out on ne ran through ki hobo lage answer the correct answer is rubbed off on thik ase so আপুনি যদি নিজৰ আইডিয়াল মনত আছে এটো কোৱেশ্চন মই আগতে কৈ আছো আৰু মই তেতিয়া এক্সাম্পল লৈছিলো আপোনাৰ যে আইডিয়াল হয় হে আইডিয়ালৰ পাৰে যদি আপুনি ক্যাৰেক্টাৰিষ্টিক আৱৰণ কৰিছে বা হেতু ক্যাৰেক্টাৰিষ্টিক আপুনি নিজৰ লাইফত আনিছে তেন্তে হিজ গুড চান্স rubbed on of us so rubbed on মানে হয় আপুনিও হে বস্তুটো লৈ লৈছে মুভিং অন টু দা নেক্সট কোৱেশ্চন renaissance correct spelling কোনটো হ'ব which will be the correct spelling of renaissance
কি হ'ব অপশন এ অপশন বি অপশন সি নে অপশন ডি The correct answer here is option C. আচ্ছা এটা মোক কোৱাচোন ৰেনেছৰ মিনিং কি হয় লেটস সি আপোনালোকে ৰেনেছৰ মিনিংটো জানে নে নাজানে What do you mean by ৰেনেছ আচ্ছা এটো বহুত বহুত মানুহে ৰেনেসান্স বুলিও কয় মোৰ সোশ্যাল সায়েন্সৰ টিচাৰ যেটা মই স্কুলত পঢ়িছিলো স্কুলত হিয়তে ৰেনেসান্স বুলিও ক'ব এ হ'ব নেকি এ নহয় সি হ'ব সি আচ্ছা মিনিংটো কোৱা এটা ৰেনেছৰ মিনিং কি হয় ৰেনেছ কেতিয়া আপুনি শব্দটো শুনি পায় যদি ওয়াৰ্ল্ড হিষ্ট্ৰী পঢ়িছে যদি পঢ়িছে তেন্তে নেপোলিয়নৰ যিখিনি ওয়াৰ হৈছে মানে ফ্ৰেঞ্চ ৰেভলিউচন দে নেপোলিয়ন নহয় ফ্ৰেঞ্চ ৰেভলিউচনৰ টাইমত আপোনাৰ ৰেনেছন্সৰ কনসেপ্টটো আহিছিলে এই ফ্ৰেঞ্চ ৰেভলিউচনৰ পৰা ৰিলেটেড যদি আমি কথা পাতো বহুত গিটা মানুহ ইম্পৰ্টেন্ট হয় I think King Louis 16 বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় এতে LOIU হ'ব চাই Louis 16 কি লিখি আছো King Louis 15 King Louis 16 I think King Louis 15 না 16 asile I don't remember perfectly I think ইহতৰ monarch to ইমান বেছি মানুহৰ কাৰণে পিজেন্টৰ কাৰণে ইমান বেয়া হৈ গৈছিলে যে ফ্ৰেঞ্চ ৰেভলিউচন ষ্টাৰ্ট হৈছে আৰু এই ফ্ৰেঞ্চ ৰেভলিউচনৰ পৰা আৰু এটা নাম ওলাই আহে দ্যাট ইজ ইয়োৰ নেপোলিয়ন বোনাপাৰ্টে নেপোলিয়ন বোনাপাৰ্টে বহুত বেছি ইম্পৰ্টেন্ট হয় আৰু নেপোলিয়ন বোনাপাৰ্টৰ পৰা আপুনি কানেক্ট কৰিব পাৰে টিপু সুলতান বিকজ টিপু সুলতানৰ বহুত ভাল আছিলে ফ্ৰেঞ্চ মানুহগিটাৰ লগত So এনে ধৰণে হিষ্ট্ৰী পঢ়িব লাগে but the correct answer is Renaissance মানে কোনোবা লিখিছে father of India something to do with Europe involving movement for new নাই Renaissance মানে হয় একদম লিটাৰেলি যদি আমি চাবলৈ যাওঁ towards light বুলি আপুনি ক'ব পাৰে মানে ডাৰ্ক এজৰ পৰা আপুনি লাইটলৈ গৈ আছে হেতুক আমি Renaissance বুলি কওঁ new age new life হেতুৰ কাৰণে Renaissance শব্দটো আপুনি ইউজ কৰিব পাৰে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন আচ্ছা ইয়াতে আপুনি ইনকাৰেক্ট শব্দটো ফাইন্ড কৰিব লাগিব গ্যালিলিয়াস স্ট্ৰ্যাটেজেম অকুৰেন্স আৰু সেপাৰেবল রিবার্থ একদম কারেক্ট মনজিত একদম কারেক্ট নতুন এজ বা নতুন লাইফলৈ আপুনি আহিছে এটোকে রিবার্থ বুলিও ক'ব পাৰে কারেক্ট বহুত ধুনিয়া বহুত দিনৰ পিছত মনজিত দেখি পালো তোমাক ওয়েলকাম ওকে আইডেন্টিফাই দ্য ইনকারেক্টলি স্পেলড ওয়ার্ড কি হ'ব লাগে ইনকারেক্টলি স্পেলড ওয়ার্ড বেছি সময় নলয় এতে তো আপুনি গমে পাইছে অপশন ডি কারেক্ট আনসার হ'ব সেপারেবলৰ স্পেলিং কি হ'ব লাগে separable right option D C নহয় option D occurrence correct হয় find the correctly spelled hindrance hindranceৰ শব্দটো আর আপোনাক বুজাব নালাগে hindrance মানে কি হয় hindrance মানে হয় বাধা ঠিক আছে কিবা এটা কাম হবলৈ গৈ আছে কিন্তু আপুনি তাৰ মাজত যদি বাধা দি দিয়ে বা আপুনি কিবা এটা কাম কৰিবলৈ গৈ আছে বাধা এটা আহি গৈছে সেই কামটো স্টাৰ্ট কৰা আগত বা কামটো কৰি থাকতে বাধা আহিছে হেতুকে hindrance বুলি কয় hindranceৰ কাৰেক্ট স্পেলিং কি হ'ব hindranceৰ কাৰেক্ট স্পেলিং হ'ব এতে গোলেটো hindranceৰ কাৰেক্ট স্পেলিং কি হ'ব অপশন এ ঠিক আছে HINDRANCE hindrance থ্যাংক ইউ স্যার ভালনে সব মনজিত ভালনে বহুত দিন দেখা নাই এই কাৰণে সুধিছো which of the following is spelled incorrectly ইয়াৰে ভিতৰত কোনটো স্পেলিং ইনকাৰেক্ট হৈ আছে টেন্টেটিভ পাৰ্লিয়ামেন্টাৰী প্ৰপ্ৰাইটাৰী নে সাৰ্ভেলেন্স কি হ'ব আনসাৰ
টেন্টেটিভ তো সাগে আপুনি চেকে কৰিব পাৰে যোৱাকালি APSC ৰ নোটিফিকেশন ওলাইছে ন নোটিফিকেশনত লেখা আছে টেন্টেটিভ ডেট প্ৰিলিমছ টেন্টেটিভ ডেট 5th of July 2026 সো টেন্টেটিভ তো স্পেলিং কাৰেক্ট স্পেলিং ৰং কোনটো ইয়াৰে ভিতৰত কৰে ৰং স্পেলিংটো হৈছে আপোনাৰ পাৰ্লিয়ামেন্টাৰী ঠিক আছে পাৰ্লিয়ামেন্টাৰী ৰুলছ পাৰ্লিয়ামেন্টাৰী কি কয় সেশনস সো পাৰ্লিয়ামেন্টৰ লগত ৰিলেটেড শব্দটোক পাৰ্লিয়ামেন্টাৰী বুলি কোৱা হয় ওকে ফাইন্ড দ্য কাৰেক্ট স্পেলিং মিলেনিয়াম ইটা এতে নহয় বহুত গিটা শব্দ আছে মনত ৰাখিবা আপুনি এটা হয় ডেকেড এটা হয় সেঞ্চুৰী আৰু এটা হয় মিলেনিয়াম ও নিলিখো ৰবা এনিৱেজ তোমালোকে আনসাৰটো দিয়া মই তেতিয়ালৈকে কৈ দিও ডেকেড মানে হয় আপোনাৰ 10 years 10 বছৰ 10 বছৰক ডেকেড বুলি কোৱা হয় 100 বছৰক সেঞ্চুৰী বুলি কোৱা হয় 100 years আৰু 1000 বছৰক মিলেনিয়াম বুলি কোৱা হয় ঠিক আছে 1000 বছৰক মিলেনিয়াম বুলি কোৱা হয় the correct answer here is option D মিলেনিয়ামৰ স্পেলিং কি হ'ব MILLENNIUM okay MILL ঠিক আছে NENN IUM আপোনালোকে পিৰিয়ডিক টেবলটো পঢ়িছে সাগে স্কুলত থাকতে 6 7 তত পিৰিয়ডিক টেবলটো লাগে পিৰিয়ডিক টেবলত আপুনি দেখি পাইছে বহুত গিটা এলিমেন্টস আছে হে এলিমেন্টস বুৰৰ কাৰণে আপুনি বহুত বাৰ পিছত দেখি IUM শব্দটো ইউজ কৰে EM ৰাইট যেনে মেন্ডেলেভিয়াম মেন্ডেলেভ জনে পিৰিয়ডিক টেবল প্ৰথম বনাইছিলে তেখেতৰ নামত যেটো particle আছে হেতু আমি মেন্ডেলেভিয়াম বুলি কওঁ ৰাইট এনিৱেজ which of the word is spelled correctly ইয়াৰে ভিতৰত occasionৰ স্পেলিংটো সবে জানে সাগে occasionৰ স্পেলিংত ডাবল C আহে আমি হেতু জানো ইটা ডাবল S আহে নে নাহে হেতু তুমি কোৱা occasionৰ কি লিখিছে এতে correctly yes which of the word is spelled correctly কি হ'ব and the correct answer is B নহয় the correct answer is occasion option A occasionত সদায় মনত ৰাখিবা O double C আহিব A TION নহয় double SION নহয় single SION occasion ঠিক আছে occasion মানে আপুনি জানে occasion জানে আপোনাৰ বাৰ্থডে occasion বা বিহুৰ occasion আহিবলৈ গৈ আছে ইটা ৰাইট সো এটা স্পেশাল ডে তাক বা স্পেশাল ইভেন্টক আমি occasion বুলি কওঁ identify the incorrectly spelled word grievous humorous grandeur ne haphazard which of the spelling is wrong incorrect special event correct ki hol divyansh kele kandila ki wrong answer disani ki hobo correct answer the correct answer here is grandeur grandeur spelling to wrong hoy grandeur spelling hoy grand GRAND grandeur ঠিক আছে grandeur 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 this is the correct spelling a to last je e ase he e to na lage acha grandeur or meaning ki hoy what is the meaning of grandeur d kune koise haphazard nahay although ami haphazard board ba hunisu haphazard buli koy manu bilake kintu haphazard eko shobdo noy haphazard hoy grandeur or meaning ki hoy grandeur শব্দতে গ্র্যান্ড আহিছে গ্র্যান্ড মানে বহুত ডাঙৰ ৰাইট ইন আ লাৰ্জ স্কেল সো হেতুৰ লগতে মিনিং টু ৰিলেটেড হয় কোনে কব মোক কোৱা গ্র্যান্ডিয়ৰ কৈছো আগতে আজি নতুন ষ্টুডেন্ট আছে হালিমা খাতুন ওকে ঠিক আছে কোৱা মই ডি কৈছিলো স্যাৰ সৰি আৰে সৰি কবলৈ কি আছে কোৱা গ্র্যান্ডিয়ৰৰ মিনিং কি হয় তেতিয়ালৈকে নেক্সট কোৱেশ্চনত যাও মই নেক্সট কোৱেশ্চনৰ পিছত গ্র্যান্ডিয়ৰৰ মিনিংটো কৈ দিম বাৰু আই এম জাস্ট ফাইন্ডিং আউট যে আপোনালোকে জানে নে নাজানে ফাইন্ড দ্য কাৰেক্টলি স্পেলড ওয়ার্ড
Accelerate. So accelerator correct spelling কি হ'ব? Inspiring in size, supreme. Yes. Okay, correct spell কি হ'ব? Accelerator. The correct spelling is option B. Accelerate. Right? Acceleration to বাহাই দিয়া, accelerate. Anyways, grandeur or meaning কি হয়? মানে large in size কোনোবা ইয়াতে answer দিছে, কোনে দিছে? পল্লৱে দিছে, yes. পল্লৱে দিছে আৰু মনজিতে দিছে, yes. Large in size বা impressive যদি আপোনাৰ বহুত impressive quality বা personality আছে, হেটো grandeur বুলি ক'ব পাৰে। ঠিক আছে? মানে large in size বা impressive in personality. Okay, moving on to the next question. Which of the word is spelled incorrectly? ইয়াৰে ভিতৰত কোনটো spelling incorrect হয়? The incorrect spelling is the incorrectly, huh? The incorrect spelling is abhor. Abhor spelling কি হ'ব? Simple. যেনে ধৰণে কওঁ হেনে ধৰণৰ spelling abhor. Abhor meaning কি হয়? Abhor মানে হয় disgusting. ঠিক আছে? যিটো বস্তু একদমে আপুনি বেয়া পায়। Abhor. Okay. Moving on to the next question. Correctly spelled word plebeian. এটো question আগতে কৈছো আমি। Plebeian or correct spelling কি হ'ব? Extreme hatred, yes. Plebeian. Plebeian or correct spelling কি হ'ব? Which of this is correct spelling of plebeian? Plebeian হয় option A, P-L-E-B-E-I-A-N. শব্দটো ক'ৰ পৰা আহিছে? Ancient Romeৰ পৰা আহিছে। Ancient Romeত plebeian মানে কোন আছিলে? Ancient Romeত plebeian মানে আছিলে যিসকল আপোনাৰ নৰ্মেল মানুহ, মানে মিডল ক্লাছৰ পৰা লৈ কিনি লোৱাৰ ক্লাছৰ লৈকে যিমান মানুহ আছে সবুকে প্লেবিয়ান বুলি কোৱা হৈছিলে। মানে মানুহবোৰ আপোনাৰ কি কয় ইলিট নহয়, ৰাজা নহয় বা আপোনাৰ নোবেল মিনিষ্টাৰ্স নহয়, হে নৰ্মেল মানুহবিলাককে যোনে মানে ডেইলি কাম কৰি ফেলে পইচা অৰ্জন কৰে, আমাৰ তোমাৰ দৰে মানুহবিলাকক প্লেবিয়ান বুলি কোৱা হৈছে। আজিৰ টাইমত প্লেবিয়ান শব্দ যদি আপুনি ইউজ কৰে কেনে ধৰণে ইউজ কৰিব পাৰে? আজিৰ টাইমত প্লেবিয়ান শব্দ ইউজ কৰিব লাগিলে কাৰ কাৰণে কৰা হয়? যি মানুহ বহুত বেছি হাম্বল হয়, যোনে মানে বহুত এক্সট্ৰাভেগেন্ট, যাৰ টেষ্ট নহয়। এক্সট্ৰাভেগেন্ট টেষ্ট মানে অকমান পইচা আছে। ফৰ এক্সাম্পল, জাষ্ট মই এক্সাম্পল লৈছো, ঠিক আছে? অহাকালি তুমি বহুত বেছি ফেমাস হৈ গলা, ইনষ্টাগ্ৰামত ফেমাস হৈ গলা বা ফেচবুকত ফেমাস হৈ গৈছা বা ইউটিউবত বহুত বেছি ফেমাস হৈ গৈছা, বহুত পইচা আহি গল তোমাৰ তাত, বহুত মানুহে তোমাক ফলো কৰে, আৰু ইমান পইচাৰ পিছত তুমি কি কৰিছা? ইয়াতে ঘৰ কিনিছা, তাতে ঘৰ কিনিছা, ফাৰাৰী কিনি লৈছা গুৱাহাটীত। সো হেতু কি হল? তোমাৰ ইলিট টেষ্ট এটা আহিছে, বিকজ তোমাৰ তাত পইচা আছে, তুমি কিনিব পাৰা, তোমাৰ তাত শক্তি আছে, সেই কাৰণে তুমি কিনিছা, তোমাক সেইবিলাক বস্তু লাগিছিলে। সো এনে ধৰণৰ মানুহ যোনে এই মেটেৰিয়েলিষ্টিক বস্তুৰ পিছে নাযায়, ঠিক আছে? তাৰ কাৰণে আপুনি প্লেবিয়ান শব্দটো ইউজ কৰিব পাৰে। ওকে, অৰ্ডিনাৰী, yes. Moving on to the next question. Which of the following is spelled incorrectly? ইয়াৰে ভিতৰত কোনটো incorrectly spelled word হয়? melancholy মানে কি হয়? sad. এইবিলাক শব্দটো আপুনি জানে চাগে। ambiguity মানে which is not clear. aggregate মানে হয় total. occurrence মানে যিটো হৈছে, occur.
occuror para aise occurrence. So, which of the following is spelled incorrectly? Yes, option C is the correct answer. Occurrence or correct spelling to lekhason ebar eto nohoy SSC পরীক্ষাত বহুতবার আহিছে 5 times নহলে 6 times আহিছে দে এটো ব্ল্যাক বুকত লেখা আছে হে কাৰণে মই তোমাক কৈছো SSC পরীক্ষাত 5 to 6 times আহিছে দে এটো question. So occurrence or correct spelling কি হ'ব লাগে এবাৰ chatত লেখাচোন কি হ'ব লাগে occurrence or correct spelling correct O double C U double R তাৰ পিছত A N C না E N C yes E N C E ঠিক আছে O double C U double R E N C E হ'ব লাগে A N C E নহয় so this is the correct answer occurrence was spelled incorrectly find the correctly spelled word disconcerting disconcerting is correct spelling কি হ'ব এয়াৰৰ জগতে হ'ব বুজা নাই মই ওকে disconcerting or correct spelling কি হ'ব disconcerting sorry concerning নহয় disconcerting or correct spelling হ'ব আপোনাৰ option B DISCONCERTING now disconcerting মানে কি হয় এনে ধৰণৰ বস্তু যেটো আপোনাক uneasy feel কৰাই দিব পাৰে ঠিক আছে uneasy feel কৰাই দিব পাৰে মানে আপুনি confident বা আপুনি you are not normal আপুনি normal feel নকৰে হেটো বস্তুৰ কাখত disgust হ'ব পাৰে ভালো হ'ব পাৰে বেয়াও হ'ব পাৰে whatever it is generally বেয়াৰ লগত আমি include কৰো এটো moving on to the next question identify the incorrectly spelled word catalog inimitable refrigerator appellation কি হ'ব incorrect হৈছে না yes incorrect শব্দটো হৈছে appellation নহয় এই শব্দটো আহিছে appealৰ পাৰে দে appealৰ পাৰে শব্দটো আহিছে appellation বুলি হ'ব this is wrong এই শব্দটো আপোনাৰ wrong হয় বাকি catalog inimitable refrigerator এই গিটাৰ মিনিংটো আপুনি গমে পায় সি কেনেকে হ'ব refrigerator ঠিকেটো আছে fridge oh refrigerator D নাই yes D নাই okay anyways moving on to the next question এই বহুত গিটা স্পেলিং আৰু কোৱেশ্চন আইছে ৰবা বেলেগ কোৱেশ্চন আহিম আমি আকো ঘুৰি আহিম পুচিয়ান্টত আহিম প্ৰথমে এটাই লাষ্টে কোৱেশ্চন বলা which is the correct spelling পুচিয়ান্টৰ correct spelling কি হ'ব puissant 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 correct spelling কি হয় ঠিকে আছে রেফ্রিজারেটর হ্যাঁ yes ঠিকে আছে রেফ্রিজারেটর D wrong আছিল anyways puissant correct spelling কি হ'ব puissant correct spelling হয় অপশন A PUISSANT আচ্ছা puissant meaning কি হয় what do you mean by puissant puissant is a very archaic word it is a archaic word archaic মানে গম পোৱা না old archaic মানে old puissant এটা old englishৰ শব্দ আৰু এই শব্দটোৰ meaning হয় mighty বহুত strong বহুত strong বা mighty বুজাবৰ কাৰণে আপুনি puissant শব্দটো ইউজ কৰিব পাৰে powerful yes correct সুধিছে নহয় এতে correct সুধিছে last questionত incorrect সুধিছিল anyways mighty বা powerful
Okay. Now, এটা বস্তু আছে PT018. So, Apexৰ কাৰণে আমাৰ লাইভ বেচ ষ্টাৰ্ট হৈ গৈছিলে প্ৰথম বেচটো ফিল হৈ গল 12th এপ্ৰিলৰ পাৰে মানে আজি কি তাৰিখ 11 তাৰিখ সো কাইলেৰ পাৰে আমাৰ ষ্টাৰ্ট হ'বলৈ গৈ আছে বেচ নম্বৰ 2 সো ইটাও যদি আপুনি ভাবি আছে যে এপেক্স বেংকৰ কাৰণে আপুনি প্ৰস্তুতি চলাব তেন্তে আপুনি অনলি কম্পিটিশনৰ কাৰণে অনলি কম্পিটিশনৰ লগত প্ৰস্তুতি চলাব পাৰে বিকজ we will be doing everything যি আপোনাৰ পেপাৰত আহিব যিখিনি কোৱেশ্চন আপোনাৰ লগতো PYQ অলৰেডি ডিসকাস কৰিছোৱে মই লগতে আপোনাৰ লগত PYQ প্ৰাপ্তি মেমে আৰু লিজা মেমেও ডিসকাস কৰিছে সো হেনে ধৰণৰ আপোনাৰ কোৱেশ্চনছ বোৰ আমি কি কৰিম এনে ধৰণৰ কোৱেশ্চনছ বোৰ এনালাইজ কৰি আপোনাৰ এক্সামত কি আহিব পাৰে হেবোৰ আমি পঢ়াই আছো আমাৰ পেইড ব্যাচত সো আপুনিও যদি এডমিশন লব খুজিছে এতে স্ক্ৰিনত নহয় নম্বৰ ইয়াতে দিয়া আছে সো নম্বৰটোত আপুনি কল কৰিলে হল আৰু আপুনি এডমিশন লব পাৰে আমাৰ ব্যাচত 12th এপ্ৰিল মানে কাইলেৰ পাৰে আমাৰ ব্যাচ ষ্টাৰ্ট হৈ যাব Okay, moving on to the next part, foreign words. So this is again foreign words মই কেতিয়া আনিছিলো foreign words আনিছিলো আমি যেটা এটু কৰি আছিলো judicial assistant কৰি আছিলো if you remember judicial assistant ত question কৰাতে মই foreign words কিতেমান আনিছিলো so we will be answering those questions now so এটু আছিলে প্ৰথম question foreign words যত মই আপোনাক খুদিছো কি the workers walked out dash all 500 of them leaving the factory floor at the same time. Okay, so এটা option দিয়া আছে en route. এটোটো শব্দ দি আপুনি গম পাইছে route en route মানে on way on the way বা on way ঠিক আছে আপুনি ৰাস্তাত যেটা ওলাই গৈ আছে নহয় তেটা on the way আপুনি en route কব পাৰে তাৰ পিছত আছে entre no right entre no মানে হয় এই কথাটো আমি কোন হয় এই সিক্ৰেটটো আমাৰ মাজত থাকিব লাগে বেলেগে জানিব নোৱাৰে ঠিক আছে confidential বা between us এই কথাটো আমাৰ মাজত থাকিব লাগে বেলেগত আমাৰ মাজৰ পৰা বেলেগৰ তাত বেলেগে শুনিব না লাগে সো entre nos মানে হয় confidential তাৰ পিছত এই শব্দটো বহুত বাৰ আপুনি শুনিছে সাগে চেছ যদি ইয়াতে কোনোবা চেছৰ প্লেয়াৰ আছে বা চেছ চাই ভাল পায় তেন্তে আপুনি এই শব্দটো বহুত বাৰ শুনিছে on passant বুলি কয় on passant মানে হয় in passing ইটা I don't think so আচ্ছা কোনে কোনে ইয়াতে চেছ চাই how many of you have seen chess or play chess যেহেতু মনজিত যেহেতু ইহতে কি কয় কম্পিউটাৰ এসিস্টেন্ট আৰু ইয়াৰে পাটিয়ে দিছে জুডিশিয়াল এসিস্টেন্টৰ কাৰণে 10টা হে সিট ওলাইছিলে ইহতে বহুত সোনকালে হৈ যাব মেট হৈ যাব লাগে মোৰ মতে কোনোবা আছে ইয়াতে চেছৰ প্লেয়াৰ আছে কোনোবা বা চেছ চাইছা কোনোবা নাই তেন্তে ঠিক আছে এক্সপ্লেইন নকৰো অকল মিনিংটো বুজি লোৱা অন পাছ মানে কি হয় আৰু যদি আপুনি চেছ খেলাইছে তে অকল ডিম্পলে চেছ খেলাইছে নো স্যাৰ আই জাস্ট প্লে ওকে ঠিক আছে তেন্তে বাদ দিয়া মুভিং অন টু দ্য নেক্সট কোৱেশ্চন দ্য ফ্ৰেঞ্চ ফ্ৰেজ ফেমে ফেটেল স্পেশালি ৰেফাৰ্স টু ফেমে ফেটেল শব্দটোৱে কি বুজায় আপোনাক A timid woman মানে এনে ধৰণৰ ছোৱালী জনে সবুৰ পৰা ভয় কৰে a dangerously attractive woman a wise woman a noble woman কি হ'ব লাগে আনসাৰ সোৱা FEMME ফেমে বা ফেম এই শব্দটো আপুনি বহুত এটা ব্ৰ্যান্ডো আছে নহয় আপোনাৰ কসমেটিকৰ ব্ৰ্যান্ড আছে ফেমিনা নে ফেমা কিবা মই নামটো পাহিছো সো ফেমা মানে কি হয় ফেমা মানে হয় ফিমেল ঠিক আছে ফেমা মানে woman বা ফিমেল আৰু ফেটাল মানে হয় ডেঞ্জারাস ফেটালৰ পাৰে আপোনাৰ ফেটাল শব্দটো আহিছে সো ইট ইজ ডেঞ্জারাস সো ফেমে ফেটাল মানে হয় a dangerously attractive woman option B is the correct answer a dangerously attractive woman
ফাৰ্ষ্ট পনটোৰ তাৰ ঘৰত মুভ কৰিলে ক্ৰছ কে ধুনীয়া আংকুৰে চেছ খেলা য়েছ অন পাছ মানে হয় যদি আমি চেছ এতে চাওঁ নহয় 64 টা আই থিংক ব্লক থাকে যিমান মোৰ মনত আছে সো ফৰ এক্সাম্পল এটো ব্ল্যাকৰ ঘাট ঠিক আছে আৰু এটো হোৱাইটৰ ঘাট লৈ লৈছো আমি মানি লোৱা ব্ল্যাকৰ এটা পন ইয়াকে লাগি আহি পাইছে সো देयरफॉर তুমি এতে ক্ৰছ কৰি ফেলে তাক মাৰি দিব পাৰা so that is on paso but anyways the correct answer is a dangerously attractive woman which foreign phrase means an accomplished fact something already done that cannot be undone বস্তুবোৰ আগৰ পৰা হৈ গৈছে যেটোক আপুনি ঘুৰাই লব নোৱাৰে ইয়াৰ ভিতৰত আমি অলৰেডি এটা শব্দ কৈছোৱে en mass মানে কি হয় আচ্ছা en mass ৰ আনসাৰটো দিছিলো নে মই en কারেক্ট আনসার ইয়াতে en mass হ'ব দে en mass হয় মানে বহুত মানুহ একেলগে যদি ঘুৰি যায় ঠিক আছে en mass মানে হয় as a group en mass মানে হয় as a group এনে ধৰণে ইয়াতে en mass মানে কি হ'ব as a group ঠিক আছে carpe diem মানে হয় আপোনাৰ seize the day carpe diem মানে হয় seize the day deja vu মানে হয় যে আপুনি এই বস্তুটো অলৰেডি এক্সপেৰিয়েন্স কিটাবা কৰিছে जितु বস্তু আপোনাৰ লগত ইটা ঘটনাটো হৈ আছে এই ঘটনাটো আগতো আপুনি এক্সপেৰিয়েন্স কৰিছে হেনে ধৰণৰ কিবা এটা আপোনাৰ হৈছে নহয় হেটোকে deja vu বুলি কোৱা হয় foreign phrase an accomplished fact something already done that cannot be undone is fait accompli okay fait accompli is the correct answer নাই দিয়া sir ha hetu sorry de নাই দিয়া the correct answer here is option D aru hetu question at option B asile correct answer okay moving on to the next question Latin phrase ad nauseam এই কোৱেশ্চনটো আমি কৈছো আগতে এটো আপোনাৰ প্ৰ্যাকটিস সেটত মই দিছিলো ad nauseamৰ মিনিং কি হয় what do you mean by ad nauseam ad nauseam মানে হয় এটা বস্তুকে ইমান বাৰ ৰিপিট কৰি দিয়া যে আপুনি ইৰিটেট হৈ গৈছে ডিসগাস্ট আহি গৈছে আপোনাৰ কথাটো মই নিজৰ ফালৰ পৰা এটা এক্সাম্পল আপোনাক দিও আজিকালি যে আইপিএল চলে বা আজিকালি কি আইপিএল যে চলে বা আপোনাৰ ক্ৰিকেট কমেন্ট্ৰি হিন্দীত কেতিয়াবা আপুনি ক্ৰিকেট কমেন্ট্ৰি শুনিছে জানো আই ডোন্ট নো ইয়াতে বহুত মানুহ আছে যোনে হিন্দী কমেন্ট্ৰি ভাল পায় আই ডোন্ট লাইক ইট কিয় মই ভাল নাপাও হিহতে নহয় ক্ৰিকেটৰ কথা নকয় হিহতে এটা প্লেয়াৰক ধৰি লব হে প্লেয়াৰৰ কথাই কৈ থাকিব আৰু ইমান বাৰ হে প্লেয়াৰৰ কথাটো ৰিপিট কৰিব নহয় যে মনটো এনে লাগে যে হে প্লেয়াৰটো নহলে বেছি ভাল আছিল ফৰ এক্সাম্পল আজিকালি যদি আইপিএলৰ কথা চাবলৈ যাওঁ বহুত মানুহে সূৰ্যবংশীৰ কথা কৈ থাকে যে কি ধুনিয়াকে খেলায় বুমৰাকো 6 মাৰিছে বহুত ভাল প্লেয়াৰ হয় কিন্তু হিন্দী কমেন্ট্ৰি আপুনি যদি 2 দিন 3 দিন শুনি লয় না আপোনাৰ নফরত এটা আইব সূৰ্যবংশীৰ পাৰে যে হি হে তাৰ পিছত দুটামান শায়ৰী কৈ দিলে কোনোবাই সো আই ডোন্ট লাইক ইট হেতুকে আমি ad nauseam বুলি কব পাৰো nauseamৰ পাৰে আপুনি এটা ৰুট ওয়াৰ্ড দেখি পাইছে nausea মানে কি হয় আপোনাৰ যে মূৰটো ঘুৰাই দিয়ে বা আপোনাৰ বমি ফিলিংটো যে আহে হেতুকে আমি nausea বুলি কওঁ সো ad nauseam মানে আপোনাৰ কি হ'ব repeating something to the point of disgust okay to the point of disgust কবাৰ কিবা ভকি হেতুৱে বেষ্ট কোনে কৈছে এটো ভোজপুৰী কমেন্ট্ৰি হিট হৈছে ভোজপুৰী বা হৰিয়ানवी কমেন্ট্ৰি তো খুব ভাল লাগে মোক এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ফলে ডে গ্ৰান্ডো এই মাত্ৰ গ্ৰান্ডোৰৰ মিনিংটো আমি গম পাইছিলো ইটা ক ফলে ডে গ্ৰান্ডোৰৰ মিনিং কি হ'ব লাগে ফলে ডে গ্ৰান্ডো সো গ্ৰান্ডোৰৰ মানে কি হ'ব গ্ৰান্ডোৰৰ মানে আমি কি ডিসকাস কৰিছিলো ইমপ্ৰেছিভ বা বহুত ডাঙৰ আপোনাৰ সাইজ সো গ্ৰান্ডৰ পাৰে শব্দটো আহিছে গ্ৰান্ডৰ সো গ্ৰান্ডৰ মানে গ্ৰেটনেছৰ আমি কথা পাতিব পাৰো এটা লাভ অফ ফাইন আৰ্ট হাই সোসাইটি আ ফিনিশিং ব্লো নহয়
ফলিয়েড এ গ্ৰেণ্ডুৱাৰ হয় মানে আপোনাৰ মনত এনে ধৰণৰ আশা এটা আছে বা আপোনাৰ মনত আপোনাৰ এটা ছবি আছে যিটো মানে আপুনি ভাবি আছে যে সবে হেতু বস্তু ভাবে কি ছবি ছবিটো হৈছে যে আপুনি সবচে ডাঙৰ আপোনাৰ পৰা সুধি ফেলে সব কথা অফিসত হয় বা আপোনাকে সবে মানে আপোনাৰ কথাই সবে শুনে সো হে এটা ডিলিউজন আছে আপোনাৰ ডুলুলু বুলি এটা শব্দ আহিছে ন আজিকালি হে ডুলুলু আছে আপোনাৰ কিহৰ গ্ৰেটনেছৰ কি আপুনি নিজৰ লাইফত কিবা এটা বস্তু উখাৰি লৈছে হে গ্ৰেটনেছৰ এটা ডিলিউজন আছে Okay. Moving on to the next question. Customs duty calculated as a percentage of the value of the goods is called. Ha. So custom keneke calculate kora hoy? Customs keneke calculate kora hoy? Weight ere calculate kora hoy? Cost ere calculate kora hoy? It is calculated according to the cost. For example, apuni eta toy kinise jitu 1.5 lakh tokar. ঠিক আছে এটা 1.5 লাখ টকাৰ যদি আপুনি বাহিৰৰ পাৰে লেটস সে এটা চেইন আনিছে বা এটা ৰিং আনিছে you have to pay custom it is according to the value আৰু value শব্দটো এতে যদি আপুনি চাবলৈ যায় value শব্দটো যদি আপুনি চাবলৈ যায় these are all latin by the way ঠিক আছে ad interim ad valorem ad nauseam ad hoc এই সব আপোনাৰ Latin শব্দ হয় ইয়াৰে ভিতৰত ভ্যালুৰ লগত ৰিলেটেড যেটো শব্দ আছে দ্যাট ইজ ভ্যালorem ঠিক আছে ad valorem মানে at value so custom duty কিহত ক্যালকুলেট কৰা হয় ভ্যালুত ক্যালকুলেট কৰা হয় মাসত নহয় moving on to the next question a person who thoroughly enjoys the good life fine food and luxuries is called জনে ভাল খায় ভাল দৰে থাকি ৰাজাৰ লাইফটো থাকিব বিচাৰে বা ৰাজাৰ দৰে থাকিব বিচাৰে তাক কি বুলি কোৱা হয় তাক কোৱা হয় বন ভিভান্ট ঠিক আছে হে কাৰণে আপুনি শুনিছে চাগে 5 ষ্টাৰ হোটেল এটা আছে নহয় ভিভান্টা এটা 5 ষ্টাৰ হোটেল আছে নহয় আহিছে শব্দটো ভিভান্টৰ পাৰে বন ভিভান্ট মানে ৰাজাৰ দৰে থকা moving on to the next question which latin phrase means by law according to the law legally recognized কোনটো শব্দৰে আপুনি গম পায় by law according to the law by law according to the law কোনটো শব্দ দি গম পায় de facto ad valorem de jure ex parte and the correct answer here is option C de jure okay de jure okay choose the meaning of the underlined phrasal verb the editor asked the reporter to go over all the facts once more before publishing ita apuni jodi ekdom english start korise tente go mane ki hoy go mane jua over mane ki hoy uporere so uporere jua go over or meaning at a phrasal verb kintu change hoy jay de jure ভুল হবো স্যার কি ভুল হবো পল্লবী okay the editor asked the reporter to go over all the facts so jikhini fact ase tare ki koribo dise editor e review and examine carefully ignore the details delete all the facts add more information ki hobo lage so yare majot b aru c to hobo nware confusion amar hobo pare review and examine koribo dise ne add more information aru etkyo beshi apunar confusion lagile hoy go over or meaning nohoy bahut manuhe bhabe upore pohi dia upore ebar sai loa nohoy go over mane hoy thoroughly sua meticulously sua ঠিক আছে it is not superficially upore কাম কৰিব দিয়া নাই আকৌ এবাৰ আপোনাক চেক কৰিব দিছে হেতুকে আমি go over বুলি ক the correct answer is option A ঠিক আছে correct answer is option A okay বেছি সময় না আমাৰটা দুটা কোশ্চেন স্ট্ৰইক তো আমি অলৰেডি জানো এটো কোশ্চেন কৰো after years of tension the two countries finally reached a dash
agreeing to ease their strained relation. কি হ'ব লাগে? কি হ'ব লাগে answer? Review and correct. Correct, Neha. Okay. So the correct answer is detent. Detent. B নহয়. Force majeure নহয়. Force majeure নহয়. Correct answer is detent because দুইটা country কি কৰিছে? দুইটা country agree কৰিছে. ইয়াৰে মাজত এটা German word আছে. German word টো হৈছে blitzkrieg. ঠিক আছে? Blitzkrieg. Krieg মানে হয় war. KRIEG শব্দটো যে হয় ক্ৰিগ মানে হয় war আৰু ব্লিটজ মানে আপোনাৰ হয় sudden ব্লিটজ মানে হয় sudden থান্ডাৰৰ কাৰণেও কেতিয়াবা ব্লিটজ শব্দটো ইউজ কৰা হয় সো ব্লিটজক্ৰিগ আমি কিহৰ কাৰণে ইউজ কৰো ব্লিটজক্ৰিগ হয় যে ইন্টেন্স আৰু sudden যদি war আপোনাৰ যেনে আমেৰিকাই suddenly ইৰানৰ ওপৰত ইন্টেন্সলি অ্যাটাক কৰিছে right intensely missile পঠাই আছে intensely air force পঠাই দিলে মানুহ পঠাই দিলে কি কয় যুদ্ধ কৰিবলৈ সো হে intense warক আমি blitzkrieg বুলি কও ঠিক আছে this is a German word the correct answer here will be detente মানে ceasefire যে কয় ceasefire so ceasefire আপোনাৰ কি হ'ব detente okay so with this we will be ending today's session আজি session টো ইয়াতে end কৰি দিও আনিছিলো তো মই আৰু বহুত question বাৰু কিন্তু আজি সময় নহল আমাৰ কোশ্চেন কৰাৰ সো এটা কাম কৰিবা আমাৰ যে এপটো আছে এপটো ডাউনলোড কৰি লবা কিয় মই আকৌ কৈ আছো বিকজ 20 তাৰিখৰ পৰা আজি কি তাৰিখ হল আজি 11 তাৰিখ হৈ গল 20 তাৰিখৰ পৰা অসম আৰক্ষী আৰু ADRE ৰ কাৰণে প্ৰস্তুতি আমি চলাম একদম ইন্টেন্সলি পঢ়িম যে পঢ়িব কেনেকে লাগে বা আপুনি নিজৰ ৰেডিনেস কেনেকে হে কৰিব লাগিব সো therefore we are starting a free batch ইটা আপুনি কব স্যার ফ্রি ব্যাচ আপুনি কৈ আছে কিন্তু এপত 12 টকা চার্জ কৰি আছে ইয়েস কিন্তু হে 12 টকা আমাৰ তাত নাহে হে 12 টকা আপোনাৰ প্ল্যাটফৰ্মৰ ফিস হয় হে প্ল্যাটফৰ্ম মানে আপোনাৰ জিএসটি গভৰ্নমেন্টক যে পইচা বিলাক যায় এপে যে আপোনাক প্ৰভাইড কৰিছে হে এপৰ পইচা বিলাক আপুনি দিব লাগিব যদি আপুনি ADRE আৰু বা অসম আৰক্ষীৰ কাৰণে 12 টকাও দিব নোৱাৰে তেন্তে আই ডোন্ট নো যিখিনি আপুনি ইউটিউবত পাই আছে হিনিৰ পাৰে আপুনি ইউটিউবত কৰিব পাৰে তাৰ পিছত আপুনি চাই লব বাৰু but we are trying কি কয় how to study যিবিলাক আমাৰ serious student আছে serious candidate আছে ইটাটো আপুনি দেখি পালে APSC ত কি কৰিলে আমি সবে এক্সপেক্ট কৰি আছিলো 400 পৰা 500 মাজত ভ্যাকেন্সি আহিছে কিমান 100 কে কম 78 এই কথাটো কিন্তু আপোনাৰ লগতো হ'ব পাৰে ADRE ৰ লগতো হ'ব পাৰে যে আপুনি এক্সপেক্ট কৰি আছে 10000 12000 20000 আহিব পাৰে 5000 বা 2000 সো এই যে APSC স্টুডেন্ট জনে নাপায় নয় ইহতে কিন্তু এটা তোমাৰ কম্পিটিটৰ হ'বলৈ গৈ আছে সো ইতিয়াও যদি তুমি সপোনত আছা যে এইবাৰ ADRE হলে হৈ যাব লাষ্ট টাইম মই মেইনস ক্লিয়াৰ কৰিছিলো মই স্কিল টেষ্টত নহলো বা প্ৰিলিমছ ক্লিয়াৰ কৰিছিলো স্কিল টেষ্টত নহল মোৰ এইবাৰটো হৈ যাব এই ডিলিউজনত যদি তুমি আছা নহয় তেন্তে এই ডিলিউজনৰ পৰা ওলাই আহা যি সকল স্টুডেন্টে লাষ্ট টাইম ADRE দিয়া নাছিলে হিহতে জনে APSC ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিল হিহতেও কিন্তু এবাৰ ADRE দিবলৈ গৈ আছে বিকজ সিট বহুত কম ওলাইছে APSC therefore start preparing app to download কৰা ইয়াতকে কমত আপোনাক কোনো ADRE বা কি কয় অসম পুলিচৰ কাৰণে ৰেডি কৰাই নিদিয়ে ঠিক আছে with this we will be ending today's session like কৰা না যদি লাইক কৰি দিবা আৰু এই সেশনৰ পিছত লাষ্ট সেশন আৰু এই সেশনটোৰ দুইটাৰে আপোনাক PDF মই পঠাই আছো ঠিক আছে থ্যাংক ইউ एवरीवन আকৌ লগ কৰিম আচ্ছা most probably কাইলে আমাৰ ক্লাস আছে সো সানডে আমাৰ ক্লাস থাকিব ঠিক আছে with this we will be ending today's session thank you everyone and we'll meet in the next session bye